আজিৰ এই ভিডিঅ'টোৰ বাবে এৰিথমেটিক মিন ৰিলেটেড এটা শৰ্ট নিউমাৰিকেল কুৱেশ্যন লৈছোঁ। কুৱেশ্যনত দিছে দ্য এৰিথমেটিক মিন অফ 7 নাম্বাৰছ 7, 9, 12, x, 5, 4 and 11 is 9. Find the value of x. মানে আমাক 7টা নাম্বাৰছ দিয়া আছে আৰু এই নাম্বাৰ কেইটাৰ এৰিথমেটিক মিন হৈছে 9। মাজতে এটা মিছিং নাম্বাৰ দিয়া আছে x। আমাক উলিয়াব দিছে এই xৰ ভ্যালু কিমান হ'ব। এৰিথমেটিক মিনৰ বাই ডেফিনিশ্যন ফৰ্মুলাটো হৈছে যে x bar equals summation x divided by n, মানে ভ্যালুজ কেইটাৰ টোটেল divided by number of values. So ভ্যালুজ কেইটাৰ টোটেল উলিয়াবৰ বাবে আমি প্লাস কৰিব লাগিব। দিয়া আছে 7, then 9, 12, x, 5, 4, 11 আৰু টোটেল নাম্বাৰ হৈছে 7টা। অলৰেডি আমাক কুৱেশ্যনত এৰিথমেটিক মিনৰ ভ্যালু দিয়া আছে 9। সো x বাৰৰ ঠাইত ইয়াতে লিখিম 9। 7 এইফালে লৈ আহা 7 into 9 63 equals এইখিনিৰ টোটেল xক বাদ দি কিমান হ'ব উলিওৱা। 7 9 16 12 28 33 37 11 48 48 plus x। এতিয়া xক সেপাৰেট কৰা 48 টো ইফালে আহিব 63 minus 48 that is equal to 15. So আমাৰ required x value হৈছে 15. এইটো হৈছে আমাৰ ফাইনেল আনসাৰ।